প্ৰেয়সী মাজুমা কথা ইমাম হুছেইন আবৃত্তি গাৰ্গী সোণোৱাল। মোৰ প্ৰেয়সী তুমি জাকত জিলিকা প্ৰেয়সী, তোমাক কাষত নাপালে মোৰ লাগে যেন একা একা। তোমাৰ বাবেই মই জীয়াই আছো এই ত্ৰিভুৱনে, থাকিম আজীৱন আৰু জীৱনে। মোৰ প্ৰাণৰ প্ৰেয়সী, তুমি মোৰ জানৰো জান। প্ৰেয়সী মাজুমা, মাথো তুমি মোৰ হিয়াৰে নহয় লগৰী। তুমি মোৰ হিয়াৰ আমঠুৰ আলোকৃত পোহৰ হৈ বিলাই আছা। তুমি যেন মোৰ চৌপাশৰ সুগন্ধি। সেয়ে প্ৰেয়সী মাজুমাৰ বাবে জীৱন যদি যায় যাওক, তথাপিও মই তাইৰ অবিহনে জীৱন জীয়াই ৰাখিব নোৱাৰো। তাইৰ প্ৰেমত পৰি মই হৈছো যাযাবৰ, কিন্তু মোৰ প্ৰেয়সী মাজুমাৰ বাবে মই আকৌ হ'ব পাৰিম অঘৰী। হয় মোৰ প্ৰেয়সী মাজুমা, তুমি মোৰ সৰ্বপ্ৰথম আৰু শেষ সহধৰ্মিনী হবা বুলি মই দিছো তোমাক কথা।